রাজ্যৰ বিদ্যালয় বিদ্যালয় চলিছে ৰঙালী কাটৰাৰ প্ৰস্তুতি। পাঠদান নহয়, ঢোলৰ চাপৰত পেপাৰ মাতত উখল মাখল ৰাজ্যৰ বিদ্যালয়সমূহ। মাজুলীৰ বিদ্যালয়ত ঢেঁকীৰ গুংগুমনি। ক'ৰবাত আকৌ শিক্ষক শিক্ষয়িত্ৰীক সেৱা কৰি ছাত্ৰ ছাত্ৰীয়ে লৈছে আশীৰ্বাদ। আজি ৰঙালীৰ উৰুকা, চৌপাশে ঢল বৈছে আনন্দ উৎসাহৰ। ঢেঁকীৰ শব্দৰে মুখৰিত মাজুলীৰ এখন বিদ্যালয়। বিদ্যালয়ৰ চৌহদত ঢেঁকীৰ গুংগুমনি, ঢেঁকীৰ শব্দৰ চেৱে চেৱে নাচনীয়ে জুৰিছে গীত, সমান্তৰালকৈ জুৰিছে পিঠা খোলা। ছাত্ৰ ছাত্ৰীসকলেও ঢেঁকী দি বৰহণি মাৰিৰে পিঠাগুড়ি ঠেলি খোলাত পিঠা ভাজি লৈছে আনন্দ। ৰঙালী ৰঙেৰে মুখৰ বিদ্যালয়সমূহ, বিহু নাচি বিহু গাই আনন্দত আত্মহাৰা ছাত্ৰ ছাত্ৰী। আমি এই গুৱাহাটী উৎসৱত সংগতি ৰাখি কেৱল ঢোল পেঁপা গগনা বা নাচনীৰ নাচ সেয়াই নহয়, যিহেতু আমাৰ বিদ্যালয় বৈধতা পায় 55 ঘৰত ঢেঁকী নাইকিয়া, ঢেঁকী যে অসমীয়া ধৰিছে, ঢেঁকীৰ লগত পৰিচয় ইফালে শদিয়াৰ শংকৰদেৱ বিদ্যা নিকেতনৰ ছাত্ৰ ছাত্ৰীসকলক বিহু আৰু অসমীয়া সংস্কৃতিৰ পৰম্পৰা বজাই ৰখাৰ অন্যতম নিদৰ্শন দাঙি ধৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলে। ছাত্ৰ ছাত্ৰীয়ে শিক্ষকসকলক এইদৰে সেৱা কৰা পৰিলক্ষিত হৈছে। আচলতে ৰঙালী মানে সম্প্ৰীতিৰ এনাজৰি টনকিয়াল কৰা যেন এক পুৰাতন পৰম্পৰা। সকলক লৈ আমি আজি এটা শোভাযাত্ৰা কৰিছিলোঁ আৰু লগতে আমি আজি আমাৰ পৰিচালনা সমিতিৰ যিসকল সদস্য সদস্যা সভাপতি সম্পাদককে আদি কৰি তেওঁলোকক সকলোকে নিমন্ত্ৰণ কৰিছোঁ আৰু তেওঁলোকক জ্যেষ্ঠসকলক বহাই লৈ ছাত্ৰ ছাত্ৰীসকলক এতিয়া সেৱা কৰাম আৰু প্ৰচেষ্টা ইতিমধ্যে হৈ গৈছে। এয়া বঙাইগাঁৱৰ খগৰপুৰৰ বেতবাৰী প্ৰাথমিক বিদ্যালয়ত ব্যতিক্ৰমভাৱে উদযাপন কৰা বসন্ত উৎসৱ। অসমৰ সাংস্কৃতিক ভঁৰাল চহকী কৰা বিহু নৃত্যকে ধৰি ৰাভা নৃত্য, বড়ো নৃত্য আদি প্ৰদৰ্শনেৰে কণ কণ শিক্ষাৰ্থীসকলক এই নৃত্যসমূহৰ লগত পৰিচয় কৰি দিয়াৰ প্ৰয়াসেৰে এই প্ৰচেষ্টা অব্যাহত ৰাখিছে বিদ্যালয়খনে। আজি সকলোকে এই ৰঙালী বিহুৰ প্ৰাকখনত সকলোকে শুভেচ্ছা জনাইছোঁ বিহুৰ আৰু অসমীয়া নৱবৰ্ষৰো শুভেচ্ছা জনাইছোঁ সকলোকে। এইবাৰ পোনপ্ৰথমৰ বাবে আমাৰ বসন্ত উৎসৱ পালন কৰা হৈছে আমাৰ বিদ্যালয়ত আৰু খুবেই ভাল লাগিছে। আমি শিক্ষকখিনিয়ে নহয়, আমাৰ ল'ৰা ছোৱালী বা গাৰ্ডিয়ানছখিনি, শিক্ষক অভিভাৱক অভিভাৱিকাসকলৰ পৰাও বহুত সঁহাৰি পাইছোঁ। পৰ্থিবাৰী ছোৱালী হাইস্কুলতো একেই পৰিৱেশ। শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীয়ে একেলগে বিহু নৃত্য প্ৰদৰ্শনেৰে এইদৰে আয়োজন কৰিছে ৰঙালী বিহু। কাকোপথাৰতো একেই দৃশ্য। ঢুলীয়াৰ ঢোলৰ চাপৰ নাচনীৰ ভৰিৰ গিৰিপনিত কঁপিছে ব্যক্তিগত খণ্ডৰ এখন ইংৰাজী মাধ্যমিক বিদ্যালয় ৰাধাকৃষ্ণন একাডেমি। দহদিনীয়া কৰ্মশালাৰ অন্তত বিহু সামগ্ৰী প্ৰদৰ্শনেৰে বিহু গীত গাই নাচি বাগি সকলোৱে ৰঙালী উদযাপন কৰা পৰিলক্ষিত হৈছে। আমাৰ কলা কৃষ্টি সংস্কৃতি বচাই ৰাখিবৰ কাৰণে আমি কণকণিমান ছাত্ৰ ছাত্ৰী, উঠি অহা ছাত্ৰ ছাত্ৰীসকলক আমি যাতে তেওঁলোকে নিজৰ কালচাৰটো ধৰি ৰাখিব পাৰে তাৰ কাৰণে আমি এটা প্ৰয়াস কৰিছিলোঁ আৰু সেই প্ৰয়াসৰ মৰ্মে আমি 1 এপ্ৰিলৰ পৰা 10 এপ্ৰিললৈকে আমি 10 দিনীয়া এটা কৰ্মশালা অনুষ্ঠান ৰাখিছিলোঁ আৰু প্ৰশিক্ষকসকল আহিছিলে ডাঙৰিৰ পৰা আৰু তেখেতসকলে অতি সুন্দৰভাৱে আমাক ল'ৰা ছোৱালীক শিকালে নাচ, বিহু নাচ, ঢোল বাদন, পেঁপা বাদন, বাঁহী বাদন। ব্যুরো রিপোর্ট, প্রথম খবর।